হেল্ল' গাইজ চি ভি কেডিঅ' চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ আপোনালোকেও যদি গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ এক্সাম বা আছাম পুলিচক বা এছ এছ চিকে ধৰি বিভিন্ন পদৰ বাবে প্ৰিপেয়াৰেশ্যন কৰি আছে তেনেহ'লে মই আজি আপোনালোকৰ ওচৰত ৰিজনিঙৰ ম'ষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈ আহিছোঁ ভিডিঅ'টো বেছি দীঘলীয়া নহয় প্লিজ গাইজ ৰিকুৱেষ্ট কৰিছোঁ প্লিজ স্ক্ৰিপ্ট নকৰাকৈ চাব নহ'লে বুজি নাপাব কিয়নো খুব ধুনীয়া ধুনীয়া ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ ইয়াতে তেনেহ'লে আমি বেছি দেৰি নকৰোঁ ডাইৰেক্ট কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ ইয়াতে ফাৰ্ষ্ট কুৱেশ্যনটো চাব কি দিছে এক নম্বৰ কুৱেশ্যনটো আপোনালোকে ভালদৰে মন কৰক যদি ডি ইকুৱেল টু টুৱেণ্টি থ্ৰী হয় আৰু জি এইচ ইকুৱেল টু থাৰ্টি নাইন হয় তেন্তে ডাব্লিউ আই এল ইকুৱেল টু কিমান হ'ব আমাক উলিয়াব দিছে খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহে একজামত আপোনালোকে নিশ্চয় দেখি পাইছে আকৌ এবাৰ প্ৰশ্নটো পঢ়ি দিছোঁ যদি ডি ইকুৱেল তেইছ হয় আৰু জি এইচ ইকুৱেল থাৰ্টি নাইন হয় তেন্তে ডাব্লু ৱাই এল ইকুৱেলটো কিমান হ'ব ইয়াতে চাওক আপোনালোকে আমি ডি টু অনলি ডি দিয়া কিন্তু তাৰ অপ ইকুৱেলটো কিমান দিছে তেইছ দিছে এতিয়া আমি কেনেকৈ গম পাম যে ডিৰ পৰা তেইছ কেনেকৈ পালে আপোনালোকে এই কুৱেশ্যনটো ডাইৰেক্টলি দেখিলেই গম পাই যাব লাগে কিয়নো ডিৰ অপজিটত আছে আমাৰ কি আখৰটো ডাব্লু আখৰটো আৰু ডাব্লুৰ মানটো হৈছে তেইছ বুজি পাইছে যদিও আপোনালোকে এ বি চি ডিৰ অপজিট কেনেকৈ ওলায় সেইটোও যদি নাজানে তেনেহ'লে আপোনালোকে ভালদৰে মন কৰক মই লিখি দিছোঁ আপোনালোকে নোট কৰি যাওক চাব তাৰপিছত কেনেকুৱাকৈ আপোনালোকে বুজি পাব আমি এ বি চি ডিৰ এৰ অপজিটত যেনেকৈ জেড আছে কেনেকৈ গম পাম চাব আপোনালোকে মই লিখি দিছোঁ এ ভালদৰে মন কৰিব আপোনালোকে এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম এমৰলৈকে লিখিব আপোনালোকে তাৰপিছতে ওলোটাকৈ ঘূৰি আহিব বুজিছে এমৰলৈকে লিখিব তাৰপিছতে এন অ' পি কিউ আৰ এছ টি ইউ ভি ডাব্লিউ এক্স ৱাই জেট বুজি পাইছে এইটো কি বুলি কয় এ এ বি চি ডিৰ অপজিটত মানে এৰ অপজিটত কি আছে বি ৰ অপজিটত কি আছে এইবোৰ আপোনালোকে ক'তোতে শিকিব নোৱাৰিব মই আপোনালোকক ভালদৰে দি দিছোঁ আৰু মই সদায় নিদিওঁ আজি মই এইটো অংক যিহেতু আপোনালোকে বুজি নাপাব তাৰ বাবে লিখি দিছোঁ যে আপোনালোকে চাব গ'লে চাওক যে ডি দিয়া আছে ডিৰ পৰা তেইছ লিখিছে বুজি পাইছে চাওক আপোনালোকে ডিটো ইয়াতে আছে ইয়াতে ডিটো ইয়াতে আছে দেখিছে ডি টো ইয়াতে আছে তাৰ অপজিটত কি আছে ডাব্লু আছে গতিকে ডাব্লুৰ মানটোৱে হৈছে তেইছ বুজিছে ডিৰ এ বি চি ডিৰ অপজিট কোনবোৰ ক'লে আপোনালোকে আজিৰ পৰা ভালদৰে মুখস্থ কৰি ল'ব চাওক আপোনালোকে ডি দিয়া আছে ডি ৰ ইকুৱেল টু টুৱেণ্টি থ্ৰী দিয়া আছে মানে ডিৰ অপজিটত ডাব্লু আখৰটো আছে আৰু ডাব্লুৰ মানটো হৈছে এ বি চি ডিৰ কিমান নম্বৰত আছে তেইছ নম্বৰত গতিকে এই ডি ইকুৱেল টু তেইছ কেনেকৈ পালে গম পাইছে আপোনালোকে যে ডি ইকুৱেল টু তেইছ এতিয়া আমাক জি এছ ইকুৱেলটো থাৰ্টি নাইন দিছে জি এছ ইকুৱেল টু থাৰ্টি নাইন গতিকে আমি জিৰ অপজিটত কি আছে আৰু এইচৰ অপ'জিটত কি আছে চাম গতিকে আমাৰ জি অ' অপজিটত কি আছে জিৰ অপজিটত টি আছে আৰু টিৰ মানটো হৈছে কিমান টিৰ মানটো হৈছে বিছ বুজি পাইছে তাৰপিছতে এইথ আছে এইথ সেইটো দেখিছে এইচ আছে এইচৰ অপজিটত কি আছে এইচৰ অপজিটত আছে এছ গতিকে এছৰ মানটো কিমান ঊনৈছ বুজি পাইছে আমি যদি বিছ আৰু ঊনৈছ যোগ কৰি দিওঁ তেনেহ'লে আমাৰ থাৰ্টি নাইন হৈ আছে গতিকে ইয়াতে আমি বিছ আৰু যদি ঊনৈছ যোগ কৰি দিওঁ তেনেহ'লে আমাৰ থাৰ্টি নাইন হৈ আছে থাৰ্টি নাইন গতিকে থাৰ্টি নাইনটো জি এছ অনুপাতে থাৰ্টি নাইন দিয়া আছে বুজি পাইছে আপোনালোকে খুব ধুনীয়াকৈ মন কৰিব তাৰপিছত নেক্সট আমাক যিটো উলিয়াব দিছে কি কি উলিয়াব দিছিলে ডাব্লু ৱাই এল ডাব্লু ৱাই এল গতিকে আমি ইয়াতে লিখিম ডাব্লু অপজিটত কি আছে সেইটো লিখিম প্ৰথমতে ডাব্লু অপজিটত আমাৰ কি আছে ডি আছে বুজি পাইছেনে ডাব্লু অপজিটত কি আছে ডি আছে তাৰপিছতে ৱাই ৱাই লিখিছোঁ ৱাইৰ অপজিটত কি আছে চাওক আপোনালোকে সেইটো ৱাইৰ অপ'জিটত বি আছে গতিকে ৱাইৰ অপ'জিটত আমি বি লিখিছোঁ এল এলটো আছে লিখিছে সেইটো পিছফানে আৰু এলৰ অপজিটত কি আছে এলৰ অপজিটত অ' আছে গতিকে আমি অ' লিখিছোঁ এতিয়া আমি গোটেইবোৰ মানবোৰ বহাই দিলেই হ'ল সেই অপজিটকেইটাৰ ডিৰ মানটো হৈছে ডিৰ মানটো হৈছে চাৰি বিৰ মানটো হৈছে দুই অ'ৰ মানটো হৈছে কিমান পোন্ধৰ গতিকে তিনিওটাকে যদি আমি যোগ কৰি দিওঁ পোন্ধৰ আৰু চাৰে ঊনৈছ একে একৈছ কিমান হ'ব এন্সাৰ একৈছ বুজি পাইছে আপোনালোকে খুব ধুনীয়াকৈ বুজাই দিছোঁ এতিয়াও যদি আপোনালোকে বুজিব নাই তেনেহ'লে এটা এটা কমেণ্ট কৰি দিব মই আকৌ নেক্সট ভিডিঅ'ত মই এইটো কুৱেশ্যনকে লৈ আনিম আপোনালোকক সদায় কওক যে যোনে যোনে বুজি নাপায় তেনেহ'লে আকৌ মোক কমেণ্ট কৰি দিব তেনেহ'লে আমি এনচাৰ পালোঁ একৈছ আৰু একৈছ নম্বৰটো আমাৰ অপশ্যন নম্বৰ দুইত দিয়া আছে বুজি পাইছে অপচন নম্বৰ দুইটো হৈ যাব আমাৰ শুদ্ধ এনচাৰ বহুত ধুনীয়াকৈ শিকাই দিছোঁ গাইজ আপোনালোকে যদি বুজি পাইছে তেনেহ'লে লাইক এটা এটা কৰি দিব তেতিয়া মই গম পাই যাম যে আপোনালোকে বুজি পাইছে তেনেহ'লে আমি দুই নম্বৰ কুৱেশ্যন একেটা নিয়মৰে লৈ আনো আপোনালোকৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ যাব দুই নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ গাইজ দুই নম্বৰ কুৱেশ্যনটো ভালদৰে মন কৰিব ইয়াতে কি লিখিছে যদি জে ভি অনু জেড জেড ভি বুজি পাইছে যদি জেড ভি অনুপাতে যদি অনুপাত নহয় গাইজ জেড ভি ইকুৱেল যদি ছয় হয় আৰু এফ জে এম ইকুৱেল টু যদি ফিফটি টু হয় তেনেহ'লে আমাক অ' ভি অনুপাতে অনুপাত নহয় চ'ৰি ইকুৱেলটো কিমান হ'ব আমাক উলিয়াব দিছে আগৰটোৰ দৰে অপ'জিটৰ হয় আপোনালোকে যদি মই কৰি দিয়াৰ আগতে পাৰিছে তেনেহ'লেতো কমেণ্ট বক্সত কমেণ্ট কৰিবই এতিয়া আমি কি কৰিব লাগিব এই জেড ভিৰ পৰা ছয় কেনেকৈ পালে সেইটো আমি চাব লাগিব আৰু এফ জে এমৰ পৰা ফিফটি টু কেনেকৈ পালে চাব লাগিব গতিকে মই অপ'জিটবোৰ আকৌ এবাৰ লিখি দিম নে নিদিম ভাবিছোঁ আপোনালোকৰ টাইমটো নষ্ট হ'ব বাৰু মই ফটকছে আপোনালোকৰ অপজিটবোৰ লিখি দিছোঁ কাৰণ বুজাবলৈ সুবিধা হ'ব এ বি চি अलबीड लिखीम गाय एफ एफ जि आई के एल एम एमरपर आक घूरी लगभग आम एन ओ आर एस यू भि डब्ल्यु एक्स ৱাই জেদ মই গাইছ নিলিখুলো হয় কিন্তু আপোনালোকে বুজি নাপাব ভালদৰে মই এইটো যদি নিলিখোঁ সেইকাৰণে মই লিখি দিছোঁ বুজি পাইছে চাব এতিয়া জেড ভি অনুপাতে আমাক জেড ভি ইকুৱেল টু ছয় দিছে আমি জেড ভিৰ পৰা ছয় কেনেকৈ পালে যদি চাব যাওঁ আমি অপজিটো চাম ডাইৰেক্ট ছেম একেনিক জেদ আৰু ইয়াতে ভি ধৰ গতিকে আমি জেডৰ অপজিটত কি আছে সেইটো চাম জেডটো একদম লাষ্টত এইটো ফাৰ্ষ্টত আছে দেখিছে জেডৰ অপ'জিটত কি আছে এ আছে গতিকে আমি এ লিখিছোঁ তাৰপিছত ভি ভিৰ অপজিটত ই আছে দেখিছেনে এইটো আপোনালোকে ভিৰ অপজিটত কি আছে ই আছে কিন্তু ইয়াতে ছয় লিখিছে গতিকে আমি এৰ মানটো ওৱান আৰু ই ৰ মানটো পাঁচ বুলি সকলোৱে জানো এই দুটাকৈ যদি আমি যোগ কৰি দিওঁ এই দুটা তেনেহ'লে আমাৰ ছয় ওলাই আছে গতিকে এই ছয়টো ইয়াতে দিয়া আছে আপোনালোকে বুজি পাইছে সেই ছয়টো ইয়াতে জেড ভি ইকুৱেল ছয় দিয়া আছে বুজি পাইছেনে আপোনালোকে একদম ধুনীয়াকৈ শিকাই দিছোঁ তাৰপিছত আমাক উলিয়াব নেক্সট কিটো আমাক দিয়া আছে এফ আৰু জে আৰু এম গতিকে আমি লিখিম ইয়াতে যে ধুনীয়াকৈ এফ তাৰপিছতে জে তাৰপিছতে এম গতিকে আমি এফৰ অপজিটত চাবলৈ গ'লে ইউ আছে দেখিছে এইটো আপোনালোকে এফৰ অপ'জিটত চাব গ'লে ইউ আছে তাৰপিছতে আমাক কি দিছে জে জেৰ অপজিটত কি আছে আপোনালোকে চাওক জেৰ অপজিটত সেইটো সৰুকৈ আছে ঠেকা ঠেকি আছে জেৰ অপ'জিটত কি আখৰটো আছে জেৰ অপ'জিটত কি আখৰটো আছে কিউ আখৰটো আছে কিউ কিউটো লিখিলোঁ তাৰপিছতে এমৰ অপজিটত এন আছে একদম লাষ্টত চাওক আপোনালোকে সেইটো এমৰ অপজিটত কি আছে এন আছে লিখিলোঁ গতিকে আমি গোটেইবোৰৰ যদি মান বঢ়াই দিওঁ ইউ ইউৰ মানটো হৈছে ইউ একৈছ এনেকুৱা ধৰণৰ আপোনালোকে মুখস্থ কৰিব ইউৰ মানটো হৈছে একৈছ আৰু কিউ মানটো হৈছে সোতৰ আৰু এনৰ মানটো হৈছে কিমান চৈধ্য এনৰ মানটো হৈছে চৈধ্য এই তিনিওটাকে যদি আমি যোগ কৰি দিওঁ সাতে চাৰি এঘাৰ একে বাৰ দুই সাতে চাৰি এঘাৰকৈ বাৰ দুই হাতে গ'ল এক দুই তিনি চাৰি একে পাঁচ ফিফটি টু বুজি পাইছে কিমান হ'ল ফিফটি টু গতিকে আমাৰ এফ জে এম ইকুৱেল ফিফটি টু দিয়া আছে ধুনীয়াকৈ বুজি পাইছে নেক্সট আমাক উলিয়াব কি দিছে অ' ভি গতিকে অ'ভিটো মই উলিয়াই দিয়াৰ আগতে যদি আপোনালোকে পাৰিছে কমেণ্ট বক্সত কমেণ্ট কৰি দিলে মোৰ ভাল লাগিব গতিকে আমি ইয়াতে ধুনীয়াকৈ অ' লিখিছোঁ তাৰপিছতে ভি লিখিছোঁ অ'ৰ অপ'জিটত কি আছে দেখিছে সেইটো অ'ৰ অপ'জিটো কি আছে এল আছে বুজি পাইছে অ'ৰ অপজিটত কি আছে এল আছে গতিকে আমি লিখিম ইয়াতে ধুনীয়াকৈ এল তাৰপিছতে নেক্সট কি আছে ভি ভিৰ অপজিটত ই আছে দেখিছে এইটো এবাৰ লিখিছিলোঁ ভিৰ অপজিটত কি আছে ই আছে গতিকে ভিৰ অপজিটত ই এই দুটাৰ আমি যদি মান চাবলৈ যাওঁ এলৰ মানটো হৈছে বাৰ ই ৰ মানটো হৈছে পাঁচ গতিকে আমি বাৰ আৰু পাঁচ যদি যোগ কৰি দিওঁ তেনেহ'লে কিমান হয় সোতৰ আমাৰ এন্সাৰ কি হৈ যাব সোতৰ হৈ যাব সোতৰ গতিকে আমাৰ ৰাইট এনচাৰ এই কুৱেশ্যন মাৰ্কত সোতৰ হ'লে হয় গতিকে আমাৰ সোতৰটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে সোতৰটো অপশ্যন নম্বৰ কিমানত দিয়া আছে সোতৰটো অপচন নম্বৰ তিনিত দিয়া আছে ৰাইট এনচাৰ হৈ যাব আমাৰ অপশ্যন নম্বৰ তিনি বুজি পাইছে আপোনালোকে তেনেহ'লে আমাৰ কিমান নম্বৰ গ'ল দুই নম্বৰ গ'ল এবাৰ আমি তিনি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ তিনি নম্বৰ কুৱেশ্যনটো ওলাই আহিছোঁ আৰু তিনি নম্বৰ কুৱেশ্যনটো আলফাভেট এনাৰ্জিৰ হয় বহুতে ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আপোনালোকে প্লিজ স্ক্ৰিপ্ট নকৰাকৈ চালে মোৰ ভাল লাগিব কিয়নো স্ক্ৰিপ্ট কৰিলে আপোনালোকে গম নাপাব ইয়াতে কি দিছে আলফাবেটৰ কুৱেশ্যনটো আপোনালোকে ভালদৰে মন কৰে যদি চি এফ জি অ' অনুপাত আমাক কিমান দিছে চাওক আপোনালোকে চি এফ জি অ' অনুপাতে এক্স এফ জি এল দিছে নেক্সট আকৌ আমি চাবলৈ গ'লে জেড এম এল এফ অনুপাতে এম এল ইউ দিছে তেনেহ'লে আমি উলিয়াব যিটো লাগে ভি বি চি জে অনুপাতে কিমান হ'ব খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে ভালদৰে মুখস্থ কৰি ল'ব এ বি চি ডিৰ লিষ্টবোৰ আৰু এ বি চি ডিৰ অপজিটবোৰ তেতিয়াহে আপোনালোকে আলফাবেেটৰ কুৱেশ্যনবোৰ কৰি লা ভাল পাব আৰু বহুতেই কম সময়ৰ ভিতৰত আপোনালোকে কৰি দিব পাৰিব আমি যদি চাবলৈ যাওঁ ইয়াতে এটা কথা মন কৰিব আমি ফাৰ্ষ্টৰ দুটা মিলাই চাম বুজি পাইছে আমি চি এফ জি অ'ৰ পৰা এক্স এফ জি এল কেনেকৈ পালে সেইটো আমি প্ৰথমতে ট্ৰাই কৰিম ওলাবলৈ তাৰপিছতে আমি বাকীকেইটা ওলাম বুজি পাইছে গতিকে আমি ফাৰ্ষ্টতে ওলাই চাওঁচোন চি এফ জি অ' অনুপাত এক্স এফ জি এল দিছে এতিয়া আমি চাবলৈ গ'লে এইটোৰ পৰা এইটো কেনেকৈ পালে সেইটো আমি ট্ৰাই কৰিম আমি যদি চাবলৈ যাওঁ আপোনালোকে ভালদৰে মন কৰক চিৰ অপ'জিটত কি আছে আমি যদি চাবলৈ যাওঁ চিৰ অপ'জিটত এক্স আছে মই এ বি চি ডিৰ লিষ্টটো লিখি নিদিওঁ আৰু আপোনালোকে লিখি দিব চিৰ অপজিটত যদি চাবলৈ যাওঁ চিৰ অপ'জিটত এক্স আছে চাব আপোনালোকে এ বি চি তাৰপিছতে ইয়াতে ডাব জেদ হ'ব ৱাই তাৰপিছতে কি হ'ব এক্স হ'ব চাওক আপোনালোকে যদি আমি এ বি চি ডিৰ অপজিটত চাব যাওঁ ইয়াত চিৰ অপ'জিটত এক্স আছে দেখিছে আপোনালোকে বাৰু এইটো মচি দিওঁ মই জাগা যিহেতু নহ'ব সেইটো মচি দিছোঁ বেয়া নাপাব আপোনালোকে ক'লোঁ যে আমি চিৰ অপ'জিটত কি আছে চিৰ অপজিটত এক্স আছে সেইটো আমি গম পালোঁ তাৰপিছতে আপোনালোকে যদি চাব যায় দুটা আলফাবেট চাওক এফ টো যেনেকৈ আছে আৰু জিটো যেনেকৈ আছে তেনেকৈ থৈছে তাৰপিছতে আকৌ অ'ৰ অপজিটত এল আছে আলফাবেট কি আছে অ'ৰ অপ'জিটত এল আছে মানে ফাৰ্ষ্টৰটো আৰু লাষ্টৰটোৰ অপজিট বঢ়াই দিছে বাকী মাজৰ দুটা যেনেকৈ ৰাখিছে তেনেকৈ আছে বুজি পাইছে আপোনালোকে নেক্সট আমি আকৌ চাম এতিয়া একেই নিয়মতে হ'ব নেকি এইটো যে জেড এম এল এফ অনুপাতে কিমান দিছে এ এম এল ইউ দিছে গতিকে আমি ট্ৰাই কৰিম একে নিয়মত হ'লে আমাৰ ভাল লাগিব জেড এম জেড এম তাৰপিছতে এল এফ সেইটো অনুপাতে এম এল ইউ গতিকে আমি চাম একেটা নিয়মতে হ'বনে নাই যদি আমি জেডৰ অপজিটত চাব যাওঁ তেনেহ'লে এ ডাইৰেক্টলি হৈ আছে আৰু আমি লাষ্টৰটো আৰু ফাৰ্ষ্টৰটোহে আমাৰ অপজিট হ'ব লাগিব এফৰ অপ'জিটত কি আছে ইউ গতিকে ঠিকে আছে এফৰ অপ'জিটত আমি ইউ বুলি জানো গতিকে আমাৰ মাজৰ দুটা আকৌ যেনেকৈ আছে তেনেকৈ ৰাখিব লাগিব গতিকে এইটো চাবলৈ গ'লে আপোনালোকে এমটো যেনেকৈ আছে তেনেকৈ ৰখাইছে আৰু এলটো যেনেকৈ আছে তেনেকৈ ৰখাইছে মানে দুটা আফাফেট অপজিট কৰিছে বাকী মাজৰ দুটা একেই থৈছে বুজি পাইছে নিয়মটো এনেকুৱা টাইপৰ আছিলে তাৰপিছতে আমি ভি বি চি জেটো এতিয়া উলিয়াম যদি মই কৰি আগতে আপোনালোকে উলিয়াই দিব পাৰে তেনেহ'লেতো বহুত ভাল লাগিব আমি লিখিম যে ভি বি চি যে অনুপাত কিমান হ'ব গতিকে আমি ভিৰ অপজিট যদি চাব যাওঁ আপোনালোকে ভালদৰে মন কৰিব কি হ'ব ভিৰ যদি অপজিট চাব যাওঁ তেনেহ'লে ই হ'ব ই ভিৰ অপজিটত কি আছে ই গতিকে আমাৰ ই ডি এনচাৰ আৰম্ভ হ'ব আপোনালোকে অপশ্যন চাওক চাৰিটা ই দি আৰম্ভ হৈছে গতিকে আমাৰ যদি অপশ্যনত এটাই থাকিলে হয় ই দি আৰম্ভ হোৱা তেনেহ'লে আমি সেইটোৱে ডাইৰেক্টলি এনচাৰ বঢ়াই দিলোঁ হয় এতিয়া আমি ইটো ভিৰ প্ৰথম আল্ফাবেটোৰ অপজিট বঢ়ালোঁ ইয়াৰ আমি অপজিট বহালোঁ তাক বাকী আমি বি আৰু চি টো যেনেকৈ আছে তেনেকৈ থ'ব লাগিব ফাৰ্ষ্টৰ নিয়ম যেনেকৈ আমি বি আৰু চি যেনেকৈ আছিলে তেনেকৈ থ'লোঁ তাৰপিছতে এতিয়া আমি কি কৰিব লাগিব সেই জেটোৰ অপজিট বহাব লাগিব গতিকে আমি সকলোৱে জানো যে জেৰ অপজিটত কি হয় জেৰ অপজিটত হয় কিউ জেৰ অপজিটত কি হয় কিউ আখৰটো আহে আলফাবেটটো গতিকে আমাৰ এনচাৰ হৈ গ'ল যে ই বি চি কিউ আহিলে ই বি চি কিউ এতিয়া আমি অপশ্যনত কোনটো নম্বৰত আছে চেক কৰিব লাগিব ই বি চি ইউ আহিলে আমাৰ এন্সাৰ বুজি পাইছে গতিকে ই বি চি কিউটো আমাৰ ই বি চি কিউ ই বি চি এফ আছে এইটো ৰং আৰু নেক্সটটো দিছে ই ডি চি আৰ এইটো নহয় ই বি চি পি এইটো নহয় ই বি চি কিউ গতিকে আমাৰ ৰাইট এন্সাৰটো হৈ যাব অপশ্যন নম্বৰ চাৰি টু বুজি পাইছে আৰু যদি আপোনালোকে বুজি পাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু এটা লাইক কৰিব নাপাহৰিব মই আপোনালোকৰ বাবে বনাই আছোঁ তেনেহ'লে আমি এইবাৰ চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ চাৰি নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁগৈ চাৰি নম্বৰ কুৱেশ্যনটো ভালদৰে নোট কৰিব আপোনালোকে কিয়নো এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ এছ এছ চি জি ডিত বেছিকৈ মানে বেছিকৈ অহা দেখা গৈছে যি দুহেজাৰ চৌব্বিছ চনত একজাম হৈছে তাতে আপোনালোকে এক্সাম দিছে যদি নিশ্চয় গম পাইছে অনলি নাম্বাৰ চিৰিজ আৰু আলফাবেট নাম্বাৰ চিৰিজ আলফাবেট এনেকুৱা ধৰণৰ কুৱেশ্যনে বেছি আহে তাত গম পাইছে মিচিং নাম্বাৰ ব্লাডৰ এটা আহিব খুব বেছি ভেনচিটৰ এটা মিচিং নাম্বাৰ আৰু নাম্বাৰ চিৰিজ খালী নাম্বাৰ ছিৰিজ নাম্বাৰ চিৰিজ বুলি ভাবিবলৈ হ'ল আপোনালোকে এছ এছ চি জি ডিত ৰিজনিঙত কৈছোঁ অনলি ৰিজনিঙত এতিয়া চাব কুৱেশ্যনটো কি দিছে ফাইভ ইন্টু থ্ৰী ইন্টু ছিক্স ইকুৱেল টু টুৱেণ্টি চেভেন দিছে তাৰপিছতে খুবেই ধুনীয়া কুৱেশ্যন তাৰপিছতে টু ইন্টু এইট ইন্টু ছেভেন ইকুৱেল ছিক্স দিছে তাৰপিছতে থ্ৰী ইন্টু এইট ইন্টু নাইন ইকুৱেলটো কিমান হ'ব আমি উলিয়াব লাগে ইয়াতে যদি আপোনালোকে মন কৰে পাঁচ পুৰণ তিনি পোৰণ ছয় সমান সমান কিমান দিছে সাতাইছ এতিয়া আমি ভাবিব লাগিব যে পাঁচ পোৰণ তিনি পোৰণ ছয় সমান সমান সাতাইছ কেনেকৈ পালে বুজি পাইছে আমি যদি সেই তিনি ৰখিব মই ইয়াতে লিখি লৈছোঁ গাইছ আপোনালোকক বুজাবলৈ ভালদৰে আমি পাঁচ পোৰণ তিনি পোৰণ ছয় সমান সমান সাতাইছ তাৰপিছতে নেক্সট আমাক কি দিছে দুই পোৰণ আঠ পোৰণ সাত সমান সমান ছয় দিছে তাৰপিছত আমি উলিয়াব লগাটো কি আছিলে থ্ৰী তিনি পোৰণ আঠ পুৰণ ন সমান সমান কিমান হ'ব সেইটো আমি উলিয়াব লাগে গতিকে আমি এতিয়া ভালদৰে চাম আপোনালোকে মন কৰক যে আমি এই তিনিওটাৰ পৰা আমি সাতাইছ ওলাবলৈ চেষ্টা কৰিব লাগিব বুজি পাইছে না সাতাইছৰ পৰা আমি তিনিওটা ওলাব চেষ্টা কৰিব নালাগে যিহেতু আমাক পিছপানে কুৱেশ্যন মাৰ্ক দিছে ইয়াতে এতিয়া আমি কি কৰিব লাগিব আমি এই তিনিওটাকে পূৰণ যোগ বিয়োগ কৰি কিনে আমি সাতাই চলাবলৈ চেষ্টা কৰিম গতিকে আমি এই তিনিওটাকে যদি পূৰণ কৰি দিওঁ পাঁচ তিনি গুণে পোন্ধৰ আৰু পোন্ধৰৰ লগত ছয় পূৰণ কৰি দিওঁ যদি আমাৰ বেছি হৈ যায় যদি আমি এই এই দুটাক পূৰণ কৰোঁ ছয় তিনি গুণে ওঠৰ ওঠৰৰ লগত আমি যদি পাঁচ যোগ কৰি দিওঁ তেনেহ'লে তেইচে হয় গতিকে সেইটো ৰং গতিকে আমি বেলেগ একদম ভাবিব লাগিব আমি পাঁচ তিনি গুণে পোন্ধৰ আৰু পোন্ধৰ এনেকুৱা ধৰণৰ নহ'ব গাই পাঁচ ছয় গুণে ত্ৰিছ ত্ৰিছৰ পৰা যদি আমি তিনি মাইনাছ কৰি দিওঁ তেনেহ'লে আমাৰ এনচাৰ ডাইৰেক্টলি ওলাই চাব আপোনালোকে সেই ফাৰ্ষ্টৰটো আৰু লাষ্টৰটো যদি আমি পূৰণ কৰি দিওঁ পাঁচ পূৰণ ছয় পাঁচ ছয় গুণে কিমান ত্ৰিছ আৰু যদি মাজৰ এই তিনিটো যদি আমি বিয়োগ কৰি দিওঁ তেনেহ'লে ত্ৰিছৰ পৰা যদি আমি তিনি মাইনাছ কৰি দিওঁ তেনেহ'লে সাতাইছ ধুনীয়াকৈ ওলাই আছে গতিকে এই সাতাইছটো ইয়াতে দিয়া আছে বুজি পাইছে এইটো নিয়ম ইউজ কৰি চাওঁ আমি নেক্সট আমি ইয়াতো একে নিয়ম ইউজ কৰিব লাগিব দুই পূৰণ যদি আমি সাত কৰি দিওঁ চাব অঁ দুই পুৰণ সাত সমান সমান চৈধ্য সমান সমান চৈধ্য তাৰপিছতে আমি এই মাজৰ এই আঠটো মাইনাছ কৰি দিওঁ যদি একেটা নিয়মতে চৈধ্য মাইনাছ আঠ কৰি দিওঁ যদি আমাৰ কিমান থাকে ছয় থাকে গতিকে এই ছয়টো ইয়াতে দিয়া আছে একদম চিম্পুল নিয়মৰ অংক আছে আকৌ যদি আমি চাব যাওঁ ঠিক এটা নিয়মতেই এইটো কৰিম এবাৰ আমি বুজি পাইছে আমি তিনিটো আৰু নটো পূৰণ কৰিব লাগিব আৰু মাজৰ আঠটো বিয়োগ কৰিব লাগিব বুজি পাইছে আৰু মই কৰি দিয়াৰ আগতে যদি আপোনালোকে উলিয়াব পাৰে তেনেহ'লেতো কমেণ্ট কৰিলে মোৰ ভাল লাগে আমি তিনি পূৰণ যদি ন কৰি দিওঁ তিনি ন গুণে কিমান সাতাইছ সাতাইছৰ পৰা আমি কি কৰিব লাগিব আঠ মাইনাছ কৰিব লাগিব সাতাইছৰ পৰা যদি আমি আঠ মাইনাছ কৰোঁ তেনেহ'লে আমাৰ এন্সাৰ কিমান থাকে নাইণ্টিন থাকে কিমান থাকে নাইণ্টিন গতিকে কুৱেশ্যন মাৰ্কৰ ঠাইত কি হ'লে হয় ইয়াতে আমাৰ এন্সাৰ নাইনটিন ঊনৈছ হ'লে হয় গতিকে আমাৰ ৰাইট এনচাৰটো হৈ গ'ল ঊনৈছ গতিকে আমাৰ ঊনৈছটো কোনোবা নম্বৰ অপশ্যনত দিয়া আছে নেকি চাওকচোন আপোনালোকে ঊনৈছটো অপশ্যন নম্বৰ তিনিত দিয়া আছে ৰাইট এনচাৰ হৈ যাব আমাৰ অপশ্যন নম্বৰ তিনি বুজি পাইছে একদম সহজ সৰল ভাষাত শিকাই দিছোঁ আপোনালোকক ইয়াতকৈ সহজ আৰু ক'ত পাব আপোনালোকে তেনেহ'লে আমাৰ চাৰি গ'ল এইবাৰ আমি পাঁচ নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ পাঁচ নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ আৰু এই কুৱেশ্যনটো মই মই পুৰণা মই নতুন চেনেলটোত আপলোড কৰিছোঁ নেকি আপোনালোকে কমেণ্ট কৰিবচোন মই আপ এই কুৱেশ্যনটো মই নতুন চেনেলটোত আপলোড কৰিছোঁ কিন্তু মই এইটো চেনেলতে লৈয়ে আহিছোঁ কিয়নো এইটো চেনেলত যোন যোনে যোনে সেইটো চেনেল চাইছে সিহঁতে এইটো চেনেল নাচাবও পাৰে আৰু যোনে যোনে মোৰ নতুন চেনেলটোত ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব কাৰণ তাত মেথছ অনলি মেটছ দিম বুজি পাইছে অনলি মেটছৰ কুৱেশ্যন দিম চি এছ এডুকেশ্যন চেনেলটোৰ নাম হৈছে চি এছ এডুকেশ্যন বুজি পাইছে ইয়াতে চাব কুৱেশ্যনটো খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা এটা নাম্বাৰ চিজ দিছে সৰু কুৱেশ্যন কিন্তু চাৰি পাঁচবাৰৰ নাইছে গাইচ ডাইৰেক্টলি ছেম টু চেম দি দি দিছে মই অলপো চেঞ্জ কৰা নাই যেনেকৈ কুৱেশ্যন পেপাৰত আছিলে মই তেনেকৈ ডাইৰেক্টলি উঠাই লৈছোঁ বুজি পাইছে ইয়াতে চাব কি দিছে এইট্টি থ্ৰী অনুপাতে পঁচিছ দিছে তাৰপিছতে একৈছ অনুপাতে কিমান হ'ব সেইটো আমি উলিয়াব লাগে নাম্বাৰ চিৰিজৰ অংকবোৰ মই আপোনালোকক শিকাইছিলোঁৱেই এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ জুৰিয়া জুৰিয়াকৈ কৰিব লাগে যদি পিছপানে কুৱেশ্যন মাৰ্ক দিয়ে তেনেহ'লে আগৰ সংখ্যাটোৰ পৰা আমি পিছপানৰ সংখ্যাটো ওলাবলৈ চেষ্টা কৰিম সদায় তেতিয়াহে আমাৰ এন্সাৰটো ল'ব কিয়নো আমি যদি এইট্টি থ্ৰীৰ পৰা পঁচিছ পাই যাওঁ তেনেহ'লে একৈছৰ পৰা আমি কুৱেশ্যন মাৰ্কটো আমছে পাই যাম বুজি পাইছে ইয়াতে চাব আমি ভালদৰে কৰিম এতিয়া আপোনালোকক বুজাবলৈ মই বৰ্ডত লিখি লৈছোঁ এইট্টি থ্ৰী দিছে অনুপাত পঁচিছ দিছে পঁচিছ তাৰপিছতে নেক্সট দিছে একৈছ অনুপাতে কিমান হ'ব এতিয়া আমি ভালদৰে যদি চাব যাওঁ আমি এই দুটাক যদি পূৰণ কৰি দিওঁ আঠ তিনি গুণে চৌব্বিছ বুজি পাইছে আঠ তিনিগুণে চৌব্বিছ কিন্তু ইয়াতে পঁচিছ দিয়া আছে নহ'ব গতিকে আমি বেলেগ নিয়ম চাম ইয়াত ইয়াৰ তিনিটা ধৰণৰ নিয়ম ইয়াৰ এনচাৰ ওলাব পাৰে আপোনালোকক চবতকৈ সহজ যিটো নিয়ম মই সেইটো নিয়মেই আপোনালোকক কৈ দিম আমি যদি এই আঠটোৰ পৰা তিনিটো মাইনাছ কৰি দিওঁ এইট মাইনাছ থ্ৰী তেনেহ'লে আমাৰ বাছে কিমান পাঁচ বাছে সেই পাঁচটোক যদি স্কুৱাৰ কৰি দিওঁ পাঁচ পাঁচ গুণে পঁচিছ গতিকে এই পঁচিছটো ইয়াতে দিয়া আছে একো টাফ নহয় আপোনালোকে ভালদৰে পঢ়ক এক্সাম কোৱালিফাই কৰি দিম মই মেথছ মই যি কৈছোঁ মই যিকেইটা ছাবজেক্ট পঢ়াইছোঁ আপোনালোকে সেইকেইটাতহে মই কৈছোঁ মই বাকী কাৰেণ্ট এফেয়াৰ্ছ এইবিলাক মই মানে যিবোৰ মই ছাবজেক্ট পঢ়াই আছোঁ এতিয়ালৈকে ৰিজনিং হওক বা জিকেই হওক বা মেথছ হওক বা মই যি ছাবজেক্ট পঢ়াওঁ মই গোটেইকেইটাৰ মই কভাৰ কৰি দিম আপোনালোকক আৰু ইয়াতে একৈছ ডি এছি গতিকে সেইটো নিয়মতে যদি আমি কৰিবলৈ যাওঁ তেনেহ'লে আমি টু মাইনাছ ওৱান কৰিব লাগিব টু মাইনাছ ওৱান মানে কিমান ওৱান ওৱান স্কুৱেৰ মানে কিমান ওৱান গতিকে এই ওৱান টু ক'ত হ'লে হয় এই ওৱান টু হ'লে হয় ইয়াতে গতিকে আমাৰ ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ কিমানত দিয়া আছে ওৱান টু আমাৰ অপশ্যন নম্বৰ একত দিয়া আছে বুজি পাইছে গাইচ আপোনালোকক মই এইটো অংশ স্পীড কৰাই দিলোঁ আপোনালোকে বেয়া নাপাব অঁ যদি বুজি পোৱা নাই তেনেহ'লে কমেণ্ট কৰি দিব মই আকৌ আপোনালোকক বুজাই দিম চিন্তা কৰিব নালাগে তেনেহ'লে আমি এইবাৰ পাঁচ গ'ল এবাৰ আমি ছয় নম্বৰ কুৱেশ্যনটোলৈ আহিছোঁ ছয় নম্বৰ কুৱেশ্যনটো লৈ আহিছোঁ গাইজ এইটো এটা বহুতে ধুনীয়া কুৱেশ্যন আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু সহজ কুৱেশ্যন চেম নাম্বাৰ চিৰিজৰে হয় আপোনালোকে চাওক যে তলত দিয়া শৃংখলাটো সম্পূৰ্ণ কৰা ইয়াতে কি দিছে আমাক চাওক আপু আপোনালোকে ফৰ্টি টু অনুপাতে চৈধ্য দিছে তাৰপিছতে আমি ফিফটি ছিক্স অনুপাতে কিমান হ'ব সেইটো আমি উলিয়াব লাগে ইয়াতে আমি কি কৰিব লাগিব আমি ফৰ্টি টুৰ পৰা চৈধ্য যদি উলিয়াই ল'ব পাৰোঁ কেনেবাকৈ তেনেহ'লে আমি ফিফটি ছিক্সৰ পৰা কি হ'ব আমি উলিয়াব পাৰিম এতিয়া মই আপোনালোকক বুজাবলৈ ধুনীয়াকৈ নাম্বাৰবোৰ লিখি লৈছোঁ বৰ্ডত আপোনালোকে ভালদৰে মন কৰি থাকক ফৰ্টি টু অনুপাত চৈধ্য তাৰপিছতে আমাক যিটো উলিয়াব দিছে ফিফটি ছিক্স অনুপাত কুৱেশ্যন মাৰ্ক দিছে ফিফটি ছিক্স অনুপাত কুৱেশ্যন মাৰ্ক ইয়াতে যদি আমি চাবলৈ যাওঁ তেনেহ'লে আপোনালোকে মন কৰিব সেই বিয়াল্লিছৰ পৰা চৈধ্য কেনেকৈ পালে যদি চাব যাওঁ আমি যদি চাৰি আৰু দুইটো পূৰণ কৰোঁ চাৰি দুগুণে আঠ সেইটো নিয়মত নহ'ব আমি যদি পিছৰ টু টো স্কোৱাৰ কৰি দিওঁ দুই দুগুণে চাৰি সেনেকুৱাও নহ'ব আমি যদি এটা নিয়ম চাব পাৰোঁ গাইজ আমি এই চাৰিটোক যদি প্ৰথমৰ চাৰিটো স্কুৱেৰ কৰি দিওঁ চাৰি চাৰিগুণে ষোল্ল ষোল্লৰ লগত এই দুইটো যদি আমি যোগ কৰি দিওঁ তেনেহ'লে অঁ চৰি গাই যোগ কৰিব নালাগে আমি চাৰি চাৰিগুণে যদি কৰি দিওঁ তেনেহ'লে কিমান হয় ষোল্ল আৰু এই পিছপানৰ দুইটো যদি মাইনাছ কৰি দিওঁ তেনেহ'লে আমি চৈধ্য এই চৈধ্যটো পাই আছোঁ আমি ঠিক এইটো পাঁচ পাঁচ গুণে আমি কৰোঁ যদি তেনেহ'লে পাঁচ পাঁচ গুণে পঁচিছ পঁচিছৰ পৰা যদি মাইনাছ ছয় কৰি দিওঁ পঁচিছৰ পৰা ছয় গ'লে ঊনৈছ গতিকে আমাৰ ঊনৈছত অপশ্যনটো দিয়া আছে বুজি পাইছে এইটোৱে নিয়ম আছিলে আৰু বেছি টান নহয় বুজি পাইছে আমাৰ ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ একটো আকৌ এবাৰ কৈ দিছোঁ আমি যদি চাবলৈ যাওঁ তেনেহ'লে এই প্ৰথমৰ চাৰিটোক যদি স্কুৱেৰ কৰি দিওঁ তেনেহ'লে চাৰিটোক যদি স্কুৱেৰ কৰি দিওঁ তেনেহ'লে আমাৰ কিমান হয় ষোল্ল হয় ষোল্ল কিন্তু ইয়াতে দিয়া আছে চৈধ্য গতিকে আমি ষোল্লৰ পৰা যদি আমি এই পিছপানৰ দুইটো মাইনাছ কৰোঁ তেনেহ'লে চৈধ্য পাই আছোঁ আকৌ যদি আমি নেক্সট একেটা নিয়মতে চাব যাওঁ প্ৰথমৰ পাঁচটোক আমি স্কুৱেৰ কৰিব লাগিব বুজি পাইছে পাঁচ পাঁচ গোনে পঁচিছ আৰু পঁচিছৰ পৰা যদি ছয় যায়গৈ তেনেহ'লে ঊনৈছ থাকে গতিকে আমাৰ ৰাইট এন্সাৰ হৈ যাব ঊনৈছ গতিকে আমাৰ ঊনৈছটো ধুনীয়াকৈ অপশ্যনত দিয়া আছিলে গতিকে ৰাইট এনচাৰ হৈ যাব ঊনৈছ গতিকে আমাৰ ঊনৈছটো কোনটো নম্বৰ অপশ্যনত দিয়া আছিলে ঊনৈছটো আমাৰ অপশ্যন নম্বৰ একত দিয়া আছিলে গতিকে আমাৰ ৰাইট এন্সাৰটো হৈ যাব অপশ্যন নম্বৰ এক বুজি পাইছে আৰু আপোনালোকক ইমানেই সহজকৈ শিকাইছোঁ মই আপোনালোকে আৰু বুজি নোপোৱাকৈ থাকিবলৈ নাই কোনো যদিহে আপোনালোকে বুজি পাইছে তেনেহ'লে প্লিজ চেনেলটো মই ৰিকুৱেষ্ট কৰি আছোঁ ছাবস্ক্ৰাইব কৰি দিব আৰু এটা এটা লাইক কৰি দিব কাৰণ যদি আপোনালোকে ছাবস্ক্ৰাইব নকৰে তেনেহ'লে মোৰ ভিডিঅ'বোৰ আপোনাৰ লগৰ তাত নাযাব তাৰ বাবে কৈ আছোঁ প্লিজ ছাবস্ক্ৰাইব কৰি দিয়ক তেনেহ'লে আজিলৈ সামৰিছোঁ লগ পাম নেক্সট ভিডিঅ'ত বাই